আমি সকলোৱে জানো যে আমি একেজন ঈশ্বৰৰে সন্তান, কিন্তু কিয় কিয় তাৰ পিছতো আমি নিজৰ মাজত প্ৰভেদ বিচাৰি ফুৰো। নমস্কাৰ অসমবাসী ৰাইজ, গোলছেট গুৰুলৈ আপোনালোকক স্বাগতম। আজি বৰদিন উৎসৱ, সেয়েহে সকলো অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা বৰদিনৰ শুভেচ্ছা জাচিলোঁ। তো বেছি দেৰি নকৰি আজি টপিকটো আৰম্ভ কৰোঁ। আমি সকলোৱে জানো যে আমি একেজন ঈশ্বৰ বা একেজন আল্লাহ বা একেজন গডৰে সন্তান, তথাপি আমি আমাৰ মাজত কিয় বৈচিত্ৰতা বা বিষণ্ণতা বিচাৰি ফুৰোঁ। যদিও কোৱা হয় অনৈক্যৰ মাজত ঐক্যতা, কিন্তু আজি সেই কথাষাৰ যেন বাস্তৱ ক্ষেত্ৰত কিমান প্ৰযোজ্য হৈ পৰিছে সেয়া আপোনালোকে নিশ্চয় মোক জনাব বুলি আশা কৰিলোঁ। প্ৰায় দেশৰ 90% লোকে আজি হিন্দু মুছলিমৰ নামত বিভিন্ন ধৰণৰ কাজিয়া কৰি থকা দেখা যায়। আমি জানো, মই জানো, তুমি জানা, যেন তুমিও মানুহ, মই মানুহ, আমাক মানৱতা গুণ লাগে। কিন্তু মই চৰকাৰখনকো প্ৰশ্ন কৰিব বিচাৰোঁ, মছজিদ আৰু মন্দিৰৰ নামত কিয় কাজিয়া সৃষ্টি কৰি থকা হৈছে? যোৱা 4 বছৰে আমাৰ চৰকাৰখনে দেশৰ কাৰণে কি কৰিলে, কি নকৰিলে, অৰ্থনৈতিক দিশত আমি কিমান উন্নতি কৰিলোঁ, আমাৰ কি লাভ হ'ল, কি লোকচান হ'ল, এই হিচাপবোৰৰ আলোচনাহে আজি বেছি দৰকাৰ হৈ পৰিছে বুলি আমি যুৱ সমাজে ভাবোঁ। কিন্তু নাই, এই আলোচনাত নাহে, খুব কমকৈ দেখা যায়। মই কোনো বিজেপি ছাপৰ্টাৰ নহয় বা কোনো AJP ছাপৰ্টাৰ নহয় বা কোনো কংগ্ৰেছ ছাপৰ্টাৰ নহয়, মই এজন সাধাৰণ মানুহ, মই আমাৰ দেশৰ এজন সাধাৰণ নাগৰিক। সেই নাগৰিক হিচাপে মই যিখিনি অনুভৱ কৰিছোঁ সেই কথাখিনি আপোনাৰ ওচৰত ক'ব বিচাৰিছোঁ। আজি গোটেই ভাৰতৰ কথা নকওঁ, আমাৰ অসম প্ৰদেশৰ কথাই কৈছোঁ। আমি কি পালোঁ, কি হেৰুৱালোঁ ইমান দিন নতুন চৰকাৰত? জানো, কংগ্ৰেছে বহুত দুৰ্নীতি কৰিছিলে, তেতিয়া আমি BJP আহিল। এইটো BJP আমাৰ ওচৰত কি কৰিলে, আমাক কি দিলে, আমি নতুন কি পালোঁ, এই কথাবোৰৰ আলোচনাৰ আজি বেছি দৰকাৰ হৈছে। কিমানজন যুৱক যুৱতীয়ে নিযুক্তি পালে, কিমানজন কৰ্মদক্ষ মানুহে জীয়াই থাকিবলৈ ৰাস্তা বিচাৰি পাইছে? গতিকে সেই বস্তুবিলাক আমি বেছি আলোচনা কৰাৰ দৰকাৰ। আজি তুমি হিন্দু, মই মুছলিম, আৰু তুমি কিবা, তুমি বঙালী, তুমি অসমীয়া, এইবিলাকত লাগি থাকিলে আমাৰ কিবা হ'ব জানো? আমি অৰ্থনৈতিকভাৱে উন্নতি কৰিব পাৰিম জানো? গতিকে ৰাইজ, আপোনালোকেও এবাৰ নিজে চিন্তা কৰি চাব, কেইজনমান মানুহৰ কথাত আপোনালোকে ভুল নাযায়। বাস্তৱ কি হৈ আছে, আমাৰ কণ্ডিশ্যন কি হৈ আছে, সেইবিলাক আমি বেছি জনাটো দৰকাৰ বুলি মই ভাবোঁ। আজি চোৱা, বিশ্বৰ বিভিন্ন উন্নত দেশবিলাকে তেওঁলোকে যেতিয়া, আজি গুগলত যদি তুমি কাম কৰিবলৈ যোৱা, গুগলত তোমাক নুসুধে, তাত কোনো ক্ৰাইটেৰিয়া নাথাকে ৰিলিজনৰ, তুমি হিন্দু নে মুছলিম, তাত কোনেও তোমাক বিচাৰ নলয়। তাৰ পৰিৱৰ্তে তোমাৰ কি স্পেচিয়েল কোৱালিটি আছে সেইটো বিচাৰে। চ' আজি গুগল কিমান ওপৰত, আজি তুমি ফেচবুকত কাম কৰিবলৈ যোৱা, তাতো তেনেকুৱা নিবিচাৰে। যিমান ডাঙৰ ডাঙৰ কৰ্পৰেশ্যন আছে তেওঁলোকে নিবিচাৰে। আজি তুমি যদি ৰিলায়েন্স ইণ্ডাষ্ট্ৰিত কাম কৰি আছা, তেতিয়াহ'লে তুমি গম পাবা যে তাত কেনেকুৱা ছিষ্টেম। চ' কথাষাৰ বেছি দীঘলীয়া নকৰিলেও আজি আলোচনাৰ এইটো যোগ্য হৈ পৰিছে। আমাৰ দুখ লাগে ভাই, আমি মানুহ হয়, আমি মানৱতা বিচাৰোঁ, আমাক হিন্দু মুছলিম নালাগে। আৰে ভাই, চবেই মিলিতো দুনিয়াখন বনিছে ন, ধৰ্ম কি বস্তু? আৰে ধৰ্মৰ মই বস্তুটো চোৱা না, তেওঁ যি ধৰ্মৰে নহওক, যি যেনেকৈ নেদেখক, তেওঁৰ এটাই বিশ্বাস যে কোনোবা এজন শক্তি আছে, তেওঁ সেই শক্তিক বিশ্বাস কৰে, যাৰ আদৰ্শমতে চলে, তাৰ নিৰ্দিষ্ট আদৰ্শত চলে, সেইকাৰণে তেওঁ সেই ধৰ্মৰ বশৱৰ্তী হয়। চ' তাত বেয়া পাবলগীয়া কি আছে? আৰে ভাই, তুমি তোমাৰ নিজৰ ধৰ্মক আগত সন্মান কৰা না, তাৰপিছত বেলেগ ধৰ্মৰ প্ৰতি সমালোচনা কৰিবা। তুমি নিজৰ ধৰ্মৰ কামখিনিকে ভালকৈ কৰিব পৰা নাই, আৰু তুমি বেলেগৰ ধৰ্ম সমালোচনা কৰিবলৈ যোৱা। জানো, গুণী জ্ঞানী ব্যক্তি বহুত আছে আমাৰ দেশত, কিন্তু তেওঁলোকেও কিয় আগবাঢ়ি নাহে এইবিলাক ক্ষেত্ৰত, সেইটোহে বহুত দুখ লগা কথা। তো ভাইহঁত, মই জানো, হয়তো আপোনালোকেও জানে যে অসমত প্ৰতিভাৰ অভাৱ নাই, কিন্তু এই প্ৰতিভাবিলাকক মাৰ্ডাৰ কৰি থকাৰ নিচিনা লাগিছে। এটা সাধাৰণ কথা কওঁ, মানে এনেকুৱা হ'ল, এটা আৰ্টৰ কম্পিটিশ্যন কৰা হ'ল। সেই আৰ্টৰ কম্পিটিশ্যনটোত প্ৰায় 50 গৰাকীমান ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে, কিন্তু এটা কথা, তাৰে 46জন ছাত্ৰ ছাত্ৰীৰ এটাই ছবি পালোঁ, সেই যে পুৰণি পাহাৰ ভৈয়াম, পাহাৰৰ পৰা বৈ আহিছে নৈ এটা, ওচৰত ঘৰ এখন, গছ এডাল, বাছ এইটোৱেই চিত্ৰ, তাৰ বাহিৰে একো দেখা নাপালোঁ। কিন্তু 4জন
ছাত্ৰৰ মানে এনেকুৱা ছবি দেখিলোঁ, দেখি আচৰিত হ'লোঁ। আচৰিত হ'ব লগা বিষয়েও, কাৰণ সেই চাৰিজন ল'ৰাৰ যিটো ছবি আছিলে সেই ছবিবিলাক সম্পূৰ্ণ বাস্তৱ ছবি। কিন্তু যেতিয়া গম পালোঁ সেই চাৰিজন ল'ৰা ভালদৰে স্কুলত নাযায়, বহুত দুখীয়া ঘৰৰ ল'ৰা, মাজে মাজে কাম কৰে, মাজে মাজে স্কুলত যায়, আৰু চাৰিজন ল'ৰা সাধাৰণ চৰকাৰী স্কুলৰ ছাত্ৰ, মানে এটা গাঁৱৰ চুকত কোণত পৰি থকা তেনেকুৱা স্কুলৰ, যিখন স্কুলত ভালদৰে ডেস্ক বেঞ্চ নাই, যিখন স্কুলত মানে কি এটা ভাল ঘৰো নাই। চ' আচৰিত কথাটো এয়াই যে আমাৰ প্ৰতিভাবিলাকক হত্যা কৰা হৈছে নেকি, যে 46জন ল'ৰা ছোৱালী যিকেইজনে ভাল স্কুলত পঢ়িছে তাৰ মাজত ব্যক্তিগত খণ্ডৰো আছে, চৰকাৰী খণ্ডৰো আছে, কিন্তু তেওঁলোক অলপ ভাল স্কুলৰ পৰা অহা। কিন্তু দেখিলোঁ সেই ভাল স্কুলৰ বিনিময়ত বা ভাল স্কুলৰ বিনিময়ত যিখিনি তেওঁলোকে পাইছে সেইখিনি জিৰ' যেন লাগিলে। কিন্তু যিখন স্কুলত একো নাছিল সেই স্কুলৰ চাৰিজন ছাত্ৰই যিখিনি মানে ক্ৰিয়েটিভিটি দেখুৱালে, যিটো সৃষ্টিশীলতা যিখিনি তেওঁলোকৰ পৰা পালোঁ, সেয়াহে আচৰিত লাগিল। চ' ক'ব বিচাৰিছোঁ, কোনোবা নহয় কোনোবা ফালেদি আমাৰ শিক্ষানুষ্ঠানবিলাকেও হয়তো সেই ৰাস্তাত যাব পৰা নাই যিটো ৰাস্তাত আমি যাব লাগিছিল। আমি মানে কি বেছিভাগ আমাৰ চিন্তাবিলাক খাৰা খাই হৈছে, মানে একেধৰণৰ হৈ গৈছে, মানে যিবিলাক ষ্টুডেণ্টক আমি তৈয়াৰ কৰি আছোঁ তেওঁলোকে একেটা ৰাস্তাতে গৈ আছে, তেওঁলোকৰ ক্ৰিয়েটিভিটি নাইকিয়া হৈ গৈছে। চ' এই ক্ষেত্ৰত অলপ গুৰুত্ব আৰোপ কৰাটো প্ৰয়োজন বোধ মই কৰোঁ। তো ৰাইজে কি ভাবে মোক জনাব বুলি আশা কৰিলোঁ। তো আজি বিশেষ আলোচনা নকৰি ভুল শুদ্ধৰ মাজেৰে যিখিনি ক'লোঁ, যদি কিবা ভুল আছে আঙুলিয়াই দিব বুলি আশা কৰিলোঁ। চ' আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিলোঁ। নেক্সট টাইম আকৌ লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ।